হেল্ল' এভৰিৱান, সকলোকে নমস্কাৰ জনাইছোঁ দেই। আজি আমি চাৰিজন বন্ধু যাবলৈ ওলাইছোঁ বুজ ট্ৰেক বুলি জেগা এটাত। শ্বিলঙৰ পৰা অকণমান দূৰত আছে, ট্ৰেকিং কৰিব লাগে হেনো। সকলোৱে চাগে গমে পায়, আমিও বহুতৰে পষ্টত দেখি আছিলোঁ, কিন্তু আমাৰ যোৱা হোৱা নাছিলে। সেইটো কাৰণে ভাবিলোঁ আমিও জেগাটো এক্সপ্ল'ৰ কৰি আহোঁ, কেনেকুৱানো হয় চাওঁ। আপোনালোকৰ পৰা আমাৰ লগত ভিডিঅ'টো শেষলৈকে থাকিবচোন। ভিডিঅ'টো চালে গম পাব কেনেকৈ যাব লাগে, কি খাব লাগে, কেনেকুৱা হয় ৰাস্তাটো। আমি ওলালোঁ গুৱাহাটীৰ পৰা আজি। গুৱাহাটীত অৱশ্যে বতৰটো আজি ডাৱৰীয়া হৈ আছে, খুব মেঘাচন্ন হৈ আছে, পানী নাই। ভাবিছিলোঁ ফচি যাম নেকি যোৰাবটত, খুব ভয় লাগি আছিলে। কিন্তু যেনেকৈ নহওক, আমি ভালে ভালে আহি নংপু পালোহি। এয়া আমি এতিয়া ব্ৰেকফাষ্ট কৰিব লৈছোঁ, আলু পৰঠা আৰু চলে ভটোৰে খালোঁ। হাইৱে চিটি ধাবা বুলি আছে, তাতে খাওঁ আমি মেক্সিমাম, ভাল হয় খানাটো। তাৰপিছত আমি ব্ৰেকফাষ্ট কৰি মেলি আকৌ আমাৰ যাত্ৰাটো আৰম্ভ কৰিলোঁ। নংপু পাৰ হোৱাৰ পিছতে বতৰটো অকণমান বেয়া হ'বলৈ ল'লে, মানে শ্বিলঙৰ ফালে বতৰটোত মানে অকণ বৰষুণ আছে, কিন কিনকৈ বৰষুণ দি আছে, ডাৱৰীয়া যদিও মানে, কিন্তু ভালেই লাগিলে। মই এনেও বৰষুণ বতৰত ড্ৰাইভ কৰি ভাল পাওঁ। এনেকৈ এনজয় কৰি আহি আহি আমি বৰাপানী পালোহি। বৰাপানীটো ভিউটো আপোনালোকে গমেই পায় আৰু, ইমান ধুনীয়া। আৰু ব্ৰিজখন যিহেতুকে খুলি দিছে, গতিকে এতিয়া ইমান ট্ৰেফিকো নাই। মাজতে অকণমান প্ৰব্লেম হৈছিলে বাৰু, মানুহৰ খুব ট্ৰেফিক হৈছিলে বৰাপানীত। এতিয়া আমি ভালে ভালে আহিলোঁ। আহি মেলি আমি বৰাপানী ক্ৰছ কৰিয়ে দেখিলোঁ যে আই এছ বি টি শ্বিলং পাৰ হৈ মানে বহুত ট্ৰেফিক হ'ল মানে। সেইটো কাৰণে আমি গাড়ীখন ঘূৰাই ভাবিলোঁ যে আই এছ বি টি শ্বিলঙৰ কাষৰ যিটো ৰাস্তা, সেই ৰাস্তাটোৰে যাব পাৰি মানে। সেই ৰাস্তাটোৰে গ'লেও অকণ দূৰ হয়, কিন্তু মানে ৰাস্তাটো বহুত ধুনীয়া হয়। সেইটো কাৰণে আমি গাড়ীখন ঘূৰাই মেলি আই এছ বি টি কাষৰ ৰাস্তাটোৰে গ'লোঁ। আমি এতিয়া চাওকচোন কেনেকুৱা ধুনীয়া হয় ৰাস্তাটো, নতুনকৈ বনাইছে গছৰ মাজে মাজে। আৰু ৰাস্তাটোত এটা ভাল দেখিলোঁ যে কেফেও আছে, হোমষ্টেও আছে, এটা দুটা হোমষ্টেও দেখিলোঁ। মানে ধৰক কেতিয়াবা কোনোবা থাকিবলগীয়া হ'লে ইমান অসুবিধা নাই, মানে থাকিবও পাৰে, প্লাছ খোৱা বোৱাৰ টেনশ্যন নাই, কেফে আছে যিহেতুকে। তো এনেকৈ গৈ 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 আমি শ্বিলঙৰ মানে চিটি পাৰ হ'লোঁ। চিটি পাৰ হৈ মেলি আমি এয়া বুজ ট্ৰেকৰ ৰাস্তাটোলৈ গৈ আছোঁ। মানে ৰাস্তাটো ভালেই হয়, খালি মানে ক'ৰবাত অকণমান ভঙা আছে। এনেকৈ গৈ মেলি আমি মেইন পইণ্টটো পালোঁ, তাত হেল্থ বেনিফিটছ অফ হাইকিং বুলি এখন মানে বেনাৰ মাৰা আছে। তো আমি গমে পাই গৈছোঁ যে কিমানখিনি ট্ৰেকিং কৰিব লাগিব। সেইটো কাৰণে আগতীয়াকৈ মানে ফটো চটো উঠি ল'লোঁ, কাৰণ গম পাওঁ অহালৈকে অৱস্থা বেয়া হৈ যাব। এতিয়া আমি এনেকৈ যাত্ৰাটো আৰম্ভ কৰিলোঁ। গৈ মেলি আমি মানে ইমান ধুনীয়া ভিউ এটা পাইছোঁ। আজি একচুৱেলি বৰষুণ দি থকাৰ কাৰণে মানে হেৰি ৰাস্তাটোত অকণমান বোকা আছে, এনেই ইমান বেছি প্ৰব্লেম নাই। তো আমি ভাবিলোঁ এনেকৈ গ'লোঁ, গৈ মেলি মানে এইখিনিয়ে হয় চাগে বুলি ভাবিলোঁ। তাত খালি আপোনাৰ লাখুটি ল'ব পাৰে, যাৰ অকণমান ভৰিৰ প্ৰব্লেম থাকে বা ছাপৰ্টৰ কাৰণে, 20 টকাকৈ লয়, ল'ব পাৰে। তো আমি গৈ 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 দেখিলোঁ, অঁ নহয়, বহুত তললৈকে যাব লাগে। মানে এনেই ডিষ্টেঞ্চ ৱাইজ বেছি নহয় কিলোমিটাৰ ৱাইজ, কিন্তু মানে ষ্টিপ হয়, ইনক্লাইনেশ্যনটো বহুত হয়। সেইটো কাৰণে মানে অকণমান অসুবিধা, আৰু নামোতে তথাপি ইমান প্ৰব্লেম নাই, কিন্তু আহোঁতে মানে বহুত দিগদাৰ। এনেকৈ শিলৰ মাজে মাজে ক'ৰবাত ষ্টেপ আছে, ক'ৰবাত আমি মানে বোকাৰে মাজে মাজে যাবলগীয়া হৈছে। কিন্তু মানে গৈ গৈ এনেকুৱা ধুনীয়া এটা ভিউ দেখিছোঁ। আপোনালোকে মানে কয় যে মানে কষ্টৰ পিছতো মানে ভিউটো ৱৰ্থ হয়, মানে কষ্টখিনি তেনেকুৱা লাগিছে। মানে আমি গৈ মেলি এইখিনি এটা ভিউ এনেকৈ মুখত ধুব পাৰে। ৰ'দ থাকিলে মানে অকণমান মানুহৰ সুবিধা হয় আৰু মুখত ধোৱাত। আমি আজি মানে বতৰটো ডাৱৰীয়াৰ কাৰণে ইমান প্ৰব্লেম হোৱা নাই, খালি মানে মিনি ছুইজাৰলেণ্ড বুলি ক'লেও ভুল নহয়, ইমানেই ধুনীয়া ভিউ হয়। তাত বহি একদম মানে মেগী খোৱা, চিপছ খোৱা, যি খাব বিচাৰে অকণমান কোৱালিটি টাইম স্পেণ্ড কৰিব পাৰে। ফেমিলি ফ্ৰেণ্ডছ সকলোৰে লগত যাব পাৰে আপোনালোকে, কথা নাই, বহুত ধুনীয়া জেগা হয়। মানে ইয়াত কিছুমানে ফটোশ্বুট কৰিবলৈ গৈছে, আকৌ লোকেল মানুহে খানা খাই আছে, মানে নিজে বনাই লৈ গৈ মেলি খাব পাৰে আৰু, কাৰণ বতৰটো ধুনীয়া হয়, ভিউটো ধুনীয়া হয়, টাইম স্পেণ্ড কৰি ভাল লাগে। তেনেকৈ আমিও অকণমান টাইম স্পেণ্ড কৰিলোঁ, কৰি মেলি আমি উভতিলোঁ। অহা সময়ত মানে আমাৰ একদম অৱস্থা বেয়া হৈ গৈছে, কাৰণ ইমান বেছি মানে ষ্টিপ হয়, প্লাছ বহুতখিনি উঠিব লাগে। যিহেতুকে আজি বতৰটো বেয়া, বোকা হৈ আছে, মানে জোতাবোৰ শ্লিপ কৰি আছে, তেনেকুৱা হৈছে আৰু। তাত খালি খাবলৈ একো নাপায়, মানে কোল্ড ড্ৰিংকছ, পানী বা চিপছ এনেকৈ পায়। তো আপোনালোকে ঘৰৰ পৰা লৈ গ'লে ভাল। আমিও লাল চাহ আৰু বইল ডিম খালোঁ উঠি আহি পেলাই, কাৰণ আমাৰ বহুত ভোক লাগি আছিলে। তো নিজে বনাই লৈ গৈ খাব পাৰিলেতো আৰু ভাল আৰু। তেনেকৈ এই আহোঁতে মানে গোটেইকেইটা ভাগৰি গৈছোঁ আৰু, মানে নোৱাৰিছোঁ আৰু। বতৰটো ভাল যদিও মানে ইমানেই ঘামিছোঁ আমি, অৱস্থা নাই। যোৱাৰ সময়তো আপোনালোকে যিয়ে নহওক বাৰু, কিন্তু ঠাই টুকুৰাৰ প্ৰাকৃতিক সৌন্দৰ্যখিনি দেখি আমাৰ কষ্টখিনি সফল হোৱা যেন লাগিলে। আপোনালোকো আহিব, বহুত ধুনীয়া জেগা হয়।